ওদালগুৰি জিলাৰ এক ঐতিহাসিক দেৱালয় হৈছে কলাইগাঁৱৰ খাম্পাহলা দেৱালয় আৰু সেই খাম্পাহলা দেৱালয় দৰ্শনাৰ্থীসকলৰ যাতায়তৰ বাবে অসম চৰকাৰৰ পৰা এখন দলং আৰু এটি পথৰ আৱণ্টন দিয়া হৈছিল আৰু সেই পথৰ দলঙৰ লগতে পথটো নিৰ্মাণ কৰা এমাহ হ'ল মাত্ৰ আৰু এমাহৰ পিছতে কিদৰে পথটো খহি গৈছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এয়ে হৈছে ওদালগুৰি লোক নিৰ্মাণ বিভাগৰ কামৰ নমুনা বুলি ক'ব লাগিব ঠিকাদার হয়েছে রঞ্জন নামৰ এজন কন্টেক ঠিকাদার আর সেই ঠিকাদারজনে এই কামর আবন্তন লাভ করেছিল কিন্তু অতি পরিতাপর কথাটো হল যে এই ঐতিহাসিক যিটো পথ এই পথটো এজাক বরখুণতে কিদরে খহি গেছে মূল ক্যামের সহযোগে দেখ এইদরে আসল লোক নির্মাণ বিভাগের যী বিষয়া কর্মচারী আছে এইদরে কাম আৰু যার ফলত এইদরে কাম সম খহি যায় মোৰ লগত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কিছু বিষয়বোৰ আছে তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম কি অনুমান কৰিছে আপোনালোকে কামটো দেখি না প্ৰথম কথাটো হ'ল কলাইগাঁও বুলি ক'লেই কলাইগাঁও বুলি ক'লে আমাৰ প্ৰথম মনত আহে খাম্পাহালৰ দেৱালয় এই খাম্পাহালয় দেৱালয়ৰ কথা মনত আহে আৰু ইয়াৰ পথটোৰ কথাত মনত আহিছিল আমি শেহতীয়াভাৱে এই পথটো আমি পাইছোঁ আমি বহুত আনন্দিত হৈছিলোঁ যে এই পথটো পাইছোঁ আমি আমি দৰ্শন কৰিব বা ৰাইজৰ কাৰণে বহুত সুবিধাজনক হ'ব কিন্তু অতি পৰিতাপ্যৰ বিষয় এই যে আমি দেখি এই ইয়াৰ মাজতো আমি এদিন আহিছিলোঁ আহি বিভাগীয় কৰ্তৃপক্ষক মাতি আনিছিলোঁ মাতি আনি আমি দেখুৱাইছিলোঁ যে পথটি অলপ সৰু হৈছে আৰু লগতে পথটি খহি যাব ধৰিছে তাৰপিছত তেখেতসকলে কৰিলে কি এই যি এটা এইখিনি যি দুই চাইডে অকণমান বঢ়াই দিলে আৰু ইটা পাৰি থৈ গ'ল কিন্তু বঢ়োৱা দুমাহ হোৱা নাই বঢ়োৱা ধুমাহ নোহোৱাতে এই পথটি ভাঙি চিঙি যাব ধৰিলে কিন্তু লোক আমাৰ যি বিভাগীয় কৰ্তৃপক্ষ আছে ওদালগুৰি যি লোক লোক বিভাগৰ লোক লোক নিৰ্মাণ বিভাগৰ বিভাগীয় কৰ্তৃপক্ষ আছে এই বিভাগীয় কৰ্তৃপক্ষই আচলতে কি কৰি আছিল পথটো ঠিকাদাৰে যেতিয়া কাম কৰি আছিল পথটো চাইছিল নে নাই তেখেতসকলে কি কৰি আছিল আৰু গোটেই বিষয়টোৱে হৈছে বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতি আৰু বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিৰ ফলত ঠিকাদাৰে ইয়াৰ পৰা সহজভাৱে মুনাফা আদায় কৰি লৈ যাবলৈ সক্ষম হৈছে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা স্পষ্টভাৱে কৈছোঁ যে আমি বিভাগীয় কৰ্তৃপক্ষক আমি এটা কথা স্পষ্টভাৱে কৈছোঁ যে তেখেতসকলে পথটি পুনৰ নিৰ্মাণ কৰক আৰু পুনৰ নিৰ্মাণ কৰি এই পথটো সহজভাৱে সুচল কৰি যাতে যাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এনেকুৱা ঐতিহাসিক দেৱালয়সমূহত অধিক গুৰুত্ব প্ৰদান কৰে আৰু বিভাগটো হ'ল যে গড় লোক নিৰ্মাণ বিভাগটো হ'ল হিমন্ত বিশ্ব শৰ্মাৰ তেওঁৰ দায়িত্বত আছে তেওঁক আপোনালোকে কি আহ্বান জনায় নাই আমি মুখ্যমন্ত্ৰীগৰাকীক এটাই আহ্বান জনাইছোঁ যে এই পথটিত এই পথটিৰ যিধৰণে দুৰ্নীতি হৈছে এই পথটি যেনেধৰণে চহি ঘৰি গৈছে ইয়াত থকা বিভাগীয় কৰ্তৃপক্ষসকলক উচিত তদন্ত কৰি তদন্তলৈ আওতাত আনিব লাগে আৰু তদন্তত আওতাত আনি তেখেতসকলক উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে কি ক'ব মুখ্যমন্ত্ৰীৰ নিজৰ এইটো এটা দপ্তৰ লোক নিৰ্মাণ বিভাগ আৰু এইটো হৈছে ঐতিহাসিক দেৱালয় আজি এমাহ পূৰ্বত নিৰ্মাণ কৰা পথ আজি শেষ হৈ গ'ল আমি আচলতে চৰকাৰখনে যিটো জিৰ' টলাৰেন্সৰ কথা কৈ আছিল দুৰ্নীতিৰ ক্ষেত্ৰত আজি মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ বিভাগতে আচলতে এনেধৰণৰ ঘটনা ঘটিব লৈছে আমাৰ ওদালগুৰি যি লোক নিৰ্মাণ বিভাগ আছে ইয়াৰ প্ৰায় প্ৰতিটো কামতে আঁখোৱা আছে তাৰ এটা উদাহৰণস্বৰূপে আমাৰ আজি ঐতিহাসিক যি খাম্পশালা দেৱালয়ৰ পথছোৱা এইটো নতুনকৈ নিৰ্মাণ কৰা হৈছিল ইয়াৰ প্ৰথম পথছোৱা বনাওঁতে প্ৰথমতে গাফিলতি আছিল এটা সৰু পথ নিৰ্মাণ কৰা হৈছিল আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যেতিয়া কমপ্লেইন দিছিলোঁ তাত গৈ অফিচত গৈ তেতিয়া তেওঁলোকে কৈছিল যে পথছোৱা আকৌ ডাঙৰ কৰা হ'ব ত' সেই উপলক্ষে সেই মৰ্মে তেওঁলোকে পথছোৱা ডাঙৰ কৰা ব্যৱস্থা গ্ৰহণ কৰিলে কিন্তু ডাঙৰ কৰিলে কেনেকৈ ইয়াত অকণমান ছাইডত মাটি পেলাই তাত কোনো ধৰণৰ মেটেলিঙৰ ব্যৱস্থা নকৰাকৈ কোনো ছাইড বাম্প নোহোৱাকৈ মাটিৰ ওপৰত কেৱল মাটিও নবহোৱাকৈ ৰোলাৰ নামৰাকৈ তাৰ ওপৰত ইটা বাৰীত হৈ গুচি গ'ল ইয়াত আচলতে লোক নিৰ্মাণ বিভাগৰ যি এই ইঞ্জিনিয়াৰসকল আছে যি এছ ডি অ' আছে তেওঁলোকৰ গাফিলতিৰ কাৰণে আচলতে এনেধৰণৰ কাম হ'বলৈ পাইছে আচলতে এই বস্তুবিলাকৰ ওপৰত তদন্ত হ'ব লাগে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলেগাঁও আঞ্চলিক আহ্বান জনাইছোঁ যে এই পথছোৱাৰ যিসকল বিষয়বীয়া আছে যিসকল বিষয়া ইয়াত জড়িত আছে এই পথছোৱাৰ নিৰ্মাণৰ ক্ষেত্ৰত তেওঁলোক আটাইকে তদন্তৰ আওতালৈ আনি এই পথছোৱাৰ বিষয়ে এটা তদন্ত কৰিব লাগে আৰু ইয়াৰ উচিত এটা ব্যৱস্থা কৰিব লাগে কাৰণ এনেধৰণে এটা ৰাজহুৱা ধন আত্মহাত কৰা হৈছে যি ধৰণৰ আচলতে একমাহ দুই মাহ নহওঁতে কোনো ধৰণৰ বানপানী নহওঁতে এজাক বৰষুণত গোটেই পথছোৱা ভাঙি চিঙি চোৰাচোৰ হৈ গৈছে আচলতে এনেধৰণে এটা বিভাগ চলি আছে দলংখনো লাওচাঙত পৰি নিশ্চিতভাৱে দলংখন এতিয়া দলংখন বা পথছোৱা থকা নথকা একে হৈ যাব কাৰণ পথছোৱাই যেতিয়া ভাঙি যাব দলংখনৰ কি কাম আছে সেনেধৰণে আৰু আচলতে ইঞ্জিনিয়াৰে ঠিকাদাৰক চলাই আছে নে ঠিকাদাৰে ইঞ্জিনিয়াৰক চলাই আছে আমাৰ এটা সন্দেহ হৈ আছে আৰু কিছু কথা চাৰি আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম আপুনি ইফালে ঘৰ আপোনাৰ কেনেকুৱা ৰাস্তা পথটো কেনেকুৱা হৈছে ৰাস্তা এতিয়া আমাৰ ইয়াতে বনাইছে কিন্তু ৰাস্তাখন আগতে এনেকুৱা নাছিলে কিন্তু এতিয়া যদি যিহেতু বনাইছে বনাইছে মানে ভালকৈ নবনালে নবনালে ছাইডত হেৰি নিদিলে মাটি চাটি ভালকৈ নিদিলে খহি যায় একবাৰ দলংখন বনালে ভাঙিলে আকৌ বনালে এতিয়া ৰাস্তাখন যেনেকুৱা বনাব লাগিছিলে তেনেকুৱা নহ'লে খহি অলপ বানপানী নাহিলে বৰষুণৰ পানীতে খহি পৰিলে কামটো ভাল হোৱা নাই বেয়া কওক আপুনি মুখ্যমন্ত্ৰীয়ে এতিয়া জনাব বিচাৰে যে কামবিলাক আমাৰ গাঁৱৰ ফালে যিবিলাক কাম কৰে সেইবিলাক অলপ ভালকৈ চাইছে দলংখনতো দলংখন দলংখন খোৱাৰ নিচিনাই হৈছে ইফালে খহি যায়ে আছে এতিয়া যদি দলংখন যদিও থাকি যায় আমাৰ ৰাস্তাখন যদি ভাঙি যায় দলংখনৰ আমাৰ একো মতলবেই নাই একো এই কামৰে নাহিব এতিয়া বানপানী উঠিলে ৰাস্তা তল পৰি যায় মাটি নেপেলালে এনেকৈ যদি ৰাস্তাটো বনাই এনেকৈ চৰকাৰৰ পইচাবিলাক বা চৰকাৰে এনেকৈ দিয়ে না ইঞ্জিনিয়াৰবিলাকে আৰু এটা কথা ক'ব লাগিব যে এইদৰে আছে এয়ে হৈছে লোক নিৰ্মাণ বিভাগৰ কামৰ নমুনা আৰু যিটো বিভাগত মুখ্যমন্ত্ৰীয়ে তদাৰক কৰে প্ৰতিদিনে প্ৰতিদিনেই মুখ্যমন্ত্ৰীয়ে তীক্ষ্ণ দৃষ্টি ৰাখে লোক নিৰ্মাণ বিভাগত আৰু সেই লোক নিৰ্মাণ বিভাগতে এইদৰে দুৰ্নীতি আৰম্ভ হৈছে মাত্ৰ এমাহ ঐতিহাসিক দেৱালয় এখনত যোৱা পথ এতি মাত্ৰ এমাহ পূৰ্বে নিৰ্মাণ কৰা পথ আজি এই পথৰ দুৰৱস্থা এই প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ যিহেতু মুখ্যমন্ত্ৰীয়ে নিজে চাই আছে আৰু এইটো পথ কিদৰে পুনৰ নিৰ্মাণ কৰে তাক লৈ জাতীয় সংগঠনে দাবী জনাইছে